চাহ জনগোষ্ঠীৰ জাতীয় উৎসৱ কৰম পৰৱৰ উপলক্ষে 25 ছেপ্টেম্বৰ তাৰিখে অসম চৰকাৰে বন্ধ ঘোষণা কৰিছিল যদিও চাহ শ্ৰমিকসকলক বাগান মেনেজমেণ্ট ছুটীৰ পৰিৱৰ্তে অন্য এটা দিনত কাম কৰি দিব লাগিব, যাক লৈ চাহ শ্ৰমিকসকলৰ লগতে আটছাই চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে জাঙৰ খাই উঠে আৰু সমগ্ৰ অসমত বিজেপিৰ বিৰুদ্ধে চাহ বাগিচাত প্ৰৱেশ বন্ধ কৰাৰ বাবে কাৰ্যসূচী ঘোষণা কৰিছিল। কিন্তু শেহতীয়াকৈ 22 ছেপ্টেম্বৰ তাৰিখে অসম চৰকাৰে এক নিৰ্দেশনা যোগে চাহ শ্ৰমিকসকলৰ দাবী মানি লৈ চাহ জনগোষ্ঠীৰ জাতীয় কৰম উৎসৱ পৰৱৰ উপলক্ষে 25 ছেপ্টেম্বৰ তাৰিখে সম্পূৰ্ণ বন্ধ ঘোষণা কৰে। আটছাৰ কেন্দ্ৰীয় সমিতিৰ সাংস্কৃতিক সম্পাদক মহেশ গোৱালাই চৰকাৰৰ উক্ত সিদ্ধান্তক আদৰণি জনাই ধন্যবাদ জ্ঞাপন কৰে। আমি অসম চাহ জনজাতি ছাত্ৰ সন্থা কেন্দ্ৰীয় সমিতি তথা আমি বৰপথাৰ শাখা তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ অসমৰ বৃহৎ চাহ জনগোষ্ঠীৰ হিয়াৰ আমঠু তথা অন্যতম প্ৰধান কৃষিভিত্তিক আমাৰ জাতীয় উৎসৱ তথা কৰম পৰৱৰ হিয়া ভৰা উলগ যাচিছোঁ। আৰু অসম স্বাধীন ছাত্ৰ সন্থাই ভাদ মাহৰ যি শুক্লা একাদশী তিথিৰ দিনটোত আমি বিগত সময়ত অসম চৰকাৰক আমি দাবী জনাই আহি আছিলোঁ যে উক্ত দিনটোত আমাক সমগ্ৰ অসমতে মজুৰিসহ আমি ৰাজ্যিক চৰকাৰী বন্ধ ঘোষণা কৰিবৰ বাবে আমি বাৰম্বাৰ আমি অনুৰোধ জনাইছিলোঁ, দাবী জনাইছিলোঁ। আৰু সেই দাবী মৰ্মে ইতিমধ্যে যোৱা ছেপ্টেম্বৰ মাহৰ 15 তাৰিখে আমাৰ অসম চৰকাৰ তথা শ্ৰম কল্যাণ বিভাগৰ তৰফৰ পৰা এটা জাননী আমি পালোঁ। তাত উক্ত দিনটোত এইবছৰ 25 ছেপ্টেম্বৰ পৰিছে, যিহেতু ভাদ মাহৰ শুক্লা একাদশী তিথিটো আমাৰ কৰম পূজা, যিহেতু সেই দিনটোত ৰাজ্যিক চৰকাৰী বন্ধ ঘোষণা কৰিছে। তাত আমি সন্তুষ্ট নহ'লোঁ, কিয়নো আমি সন্তুষ্ট নোহোৱাৰ মূল কাৰণটোৱে হৈছে যে আমি যিহেতু মজুৰিসহ আমি চৰকাৰী বন্ধ আমি দাবী জনাই আহিছিলোঁ। আৰু এই চৰকাৰী বন্ধটোত আমি যিটো 15 তাৰিখত যিটো নটিফিকেশ্যন আছিলে, সেই নটিফিকেশ্যনটোত আমি এটা বিসংগতি দেখা পালোঁ। আৰু সেই বিসংগতিটো হৈছে যে চৰকাৰী বন্ধ থাকিব কিন্তু শ্ৰমিকসকলে, বাগিচাসমূহৰ শ্ৰমিকসকলে কি কৰিব লাগিব, পৰৱৰ্তী যিটো আমাৰ সাপ্তাহিক যিটো বন্ধ থাকে বাগিচাসমূহত, সেই দিনটো তেওঁলোকে মেনেজমেণ্টে তেখেতসকলক শ্ৰমত মানে শ্ৰম তেখেতসকলে শ্ৰমদান কৰিব লাগিব বুলি তাত আমি নটিফিকেশ্যনটোত আমি উল্লেখ দেখা পালোঁ, যাৰ বাবে আমি খুব আমি দুখ পাইছিলোঁ, যিহেতু আমাৰ চাহ জনগোষ্ঠীৰ যিটো জাতীয় উৎসৱ তথা কৰম পৰৱক অপমান কৰা তথা আমাৰ জনগোষ্ঠীটোক অপমান কৰা যেন আমাৰ অনুভৱ হ'ল। আৰু সেয়েহে আমি অসম স্বাধীন ছাত্ৰ সন্থাই আমি তাৰপিছতেই আমি এলানি আমাৰ কাৰ্যসূচী সমগ্ৰ অসমতেই আমি এলানি আমি জাৰি কৰিছিলোঁ। আৰু যেতিয়ালৈকে অসম চৰকাৰ তথা শ্ৰম বিভাগে আমাৰ এই কৰম পূজাত শ্ৰমিকসকলক মজুৰিসহ তথা চৰকাৰী বন্ধ ঘোষণা যেতিয়ালৈকে ঘোষণা নকৰে তেতিয়ালৈকে আমাৰ এই কাৰ্যসূচী আমি সমগ্ৰ অসমৰ চাহ বাগিচাসমূহত আমি বিজেপিৰ কোনো মানে কেম্পেইনিং তথা বিজেপিৰ কোনো দল তথা নেতাক আমি বাগিচাসমূহত তেওঁলোকৰ প্ৰৱেশ আমি নিষেধ ঘোষণা কৰিছিলোঁ। আৰু কাৰ্যসূচী আমাৰ ইতিমধ্যে অব্যাহত আছিল। যোৱাকালি 22 তাৰিখে ছেপ্টেম্বৰৰ 22 তাৰিখে অসম চৰকাৰে আমাৰ এই দাবীটো তেওঁলোকে মানি ল'লে আৰু নটিফিকেশ্যন এটা জাৰি কৰিলে। অসম চৰকাৰ আৰু তথা অসম চৰকাৰৰ মুখ্যমন্ত্ৰী তথা আমাৰ শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণ দেৱক আমি অসম স্বাধীন ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি তেখেতসকলক আমাৰ যিটো দাবী তেখেতসকলে মানি লোৱাৰ বাবে খুব আমি তেখেতসকলক আমি বিশেষভাৱে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। সৰুপথাৰৰ পৰা পৰাণ গোস্বামীৰ ৰিপৰ্ট, অসম আদিত্য।